আজি 888 ৰ জৰিয়তে আমি মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা সরকারৰ আমূলত সংগঠিত হোৱা বিয়াগুম দুৰ্নীতি ফাদিল কৰিব বিচাৰিছো তথ্য সহকারে মুটা ফাদিল কৰিব বিচাৰিছো সেই বিয়াগুম দুৰ্নীতি প্ৰিয় দৰ্শক কেহতিয়া কৈ উত্তৰ পূৰ্বাঞ্চলত বৃদ্ধি পাইছে কেন্সাৰৰ সমস্যা আৰু অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ কেওখন ৰাজ্যতে যে কেন্সাৰ বৃদ্ধি পাইছে তাৰ অন্যতম কাৰণ হিচাপে বিবেচিত হৈছে গুটখা এই মুহূৰ্তত আমি কেইটামান ফটোগ্ৰাফ আপোনাক দেখুৱাবলৈ যত্ন কৰিছোঁ এই গুটখাৰ বাবে শেহতীয়া কৈ উত্তৰ পূৰ্বাঞ্চল অসম বা অন্যান্য ৰাজ্যসমূহত বৃদ্ধি পাইছে এই কেন্সাৰৰ সমস্যা এই মুহূৰ্তত টিভি স্ক্ৰীণত আমি এজন লোকৰ ফটোগ্ৰাফ দেখুৱাব বিচাৰিম যি সময়ত গুটখা কাৰণ হিচাপে বিবেচিত হৈছে কেন্সাৰৰ সেই সময়তে গুটখা সম্ৰাটৰ বিৰুদ্ধে নরম হওয়া দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মার সরকারখন এই মুহূর্তত ফটোগ্রাফ আপুনি টিভি স্ক্রিনত প্রত্যক্ষ কৰিছে এই লোকজনৰ নাম হৈছে উদয় শঙ্কৰ চৌৰাসিয়া আৰু উদয় শঙ্কৰ চৌৰাসিয়াৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে 100 কোটি টকা জিএছটি ফাকি দি এই উদয় শঙ্কৰ চৌৰাসিয়াই অসমলৈ আনে শিখৰ আৰু জিএছটি অভিযানে অসমলৈ শিখৰ কঢ়িয়াই অনা এই চৌৰাসিয়াৰ সবিশেষ তথ্য এনবি নিউজৰ হাতত আহি পৰিছে চৌৰাসিয়াৰ গুদাম ইতিমধ্যে সিল কৰি দিছে দণ্ডাধীশে কিন্তু প্ৰশ্ন উত্থাপন হৈছে এইগৰাকী গুটখা সম্ৰাটৰ বিৰুদ্ধে কিয় নৰম স্থিতি গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লাজৰ কথাটোৱে হ'ল ইমান এটা বিয়াগুম দুৰ্নীতি ধৰা পৰাৰ পাছতো এই পৰ্যন্ত গ্ৰেপ্তাৰ কৰা হোৱা নাই চৌৰাসিয়াক শুকুৰবাৰে এছ টি এফ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্পেচিয়েল টাস্ক ফৰ্চৰ কথা ক'লে আৰু তাৰ পাছতে যোৱা শুকুৰবাৰে এছ টি এফৰ কাৰ্যালয়লৈও মাতি অনা হৈছিল চৌৰাসিয়াক আৰু ৰেল ষ্টেচনত কেনেদৰে আজাৰাৰ ষ্টেচনত এই চৌৰাসিয়াৰ কলা সাম্ৰাজ্যখন আৰক্ষীয়ে এছ টি আৰ এফে ধৰা পেলাইছিল আমি এই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাবলৈ যত্ন কৰিছোঁ আমি যদিহে ফুল স্ক্ৰীন এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাম কেনেদৰে দেখিবলৈ পোৱা গৈছে এইদৰে চৌৰাসিয়াৰ যি সাম্ৰাজ্য সেই সাম্ৰাজ্য এনেদৰে ধৰা পৰিছে এই মুহূৰ্তত টিভি স্ক্ৰীণত আপুনি কেইখনত ফটোগ্ৰাফ প্ৰত্যক্ষ কৰিছে শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে কোনোবাই 500 টকা ঘোচ লয় কোনোবাই 1000 টকা ঘোচ লয় কোনোবাই 2000 লয় 5000 লয় আৰু এনেদৰে হাত দঙাৰ এখন প্ৰতিযোগিতা চলিছে এনেদৰে ঘোচখোৰক ধৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখনে বা বা ল'ব বিচাৰিছে ডিজিপি জি পি সিঙে টুইট কৰে আৰু সকলোকে বা বা দিয়ে এই ধৰণে দেখিবলৈ পোৱা গৈছে হাত দাঙিছে সকলোৱে আৰু এই হাত দঙা 500-1000 টকা ঘোচ লৈ হাত দঙাসকলক গ্ৰেপ্তাৰ কৰি বা বা লোৱাৰ চেষ্টা কৰিছে চৰকাৰখনে কিন্তু এছ টি এফৰ কাৰ্যালয়ত আমি দৃশ্যাংশ আপোনালোকক অলপ পিছতে দেখুৱাম প্ৰশ্ন উত্থাপন হৈছে 1500-2000 টকীয়া ঘোচ লোৱা এইসকল কৰ্মচাৰীক হাত দঙাৰ যি প্ৰতিযোগিতা গ্ৰেপ্তাৰ কৰাৰ বিপৰীতে 100 কোটি টকা জি এছ টি ফাঁকি দিয়া চৌৰাসিয়াৰ বিৰুদ্ধে কিয় কোনো ধৰণৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ সক্ষম হোৱা নাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখন তাৎপৰ্যপূৰ্ণ মন্তব্য হৈছে যে ডিজিপি জি পি সিঙে যি সময়ত 500 টকা ঘোচ লোৱা কোনোবা এজন কনিষ্টবল 1000 টকা ঘোচ লোৱা কোনোবা এজন গৃহৰক্ষী জোৱানক গ্ৰেপ্তাৰৰ পাছত টুইটাৰত বৃহৎ বৃহৎ হৰফেৰে টুইট কৰে তাৰ পাছতো কিন্তু চৌৰাসিয়াৰ বিৰুদ্ধে কিয় নৰম স্থিতি সেই প্ৰশ্ন উত্থাপন হৈছে টিভিৰ স্ক্ৰীণত আমি দৃশ্যাংশ আপোনাক দেখুৱাইছোঁ এয়া হৈছে চৌৰাসিয়াৰ কলা সাম্ৰাজ্য চৌৰাসিয়াৰ এনেদৰে গুদাম চিল কৰিছে এছ টি এফে কিন্তু তাৰ পাছতেই দেখিবলৈ পোৱা গৈছে আজাৰাৰ ৰেল ষ্টেচনত যি অভিযান চলিছিল সেই অভিযানৰ সময়ত এজন লোকে স্পষ্টভাৱে কৈছে যে ইয়াত চৌৰাসিয়াৰ গুটখা আছে বিশেষকৈ শিখৰ আৰু সেই ভাষ্যটো প্ৰথমে আমি শুনোৱাই ল'ব বিচাৰিছোঁ তাৰ পাছতে এছ টি এফৰ ডি আই জি গৰাকীৰ ভাষ্য আমাৰ হাতত আছে শুনোৱা শিখৰ কিমান আছে শিখৰ 11 বন্দৰ আছে বাকী চিগনেচাৰ আছে এইবিলাক কৈছে ইলিগেল বস্তু ইনলেগেল না লিগেল এটা কেনেকে কও যে রাইজে খাই থাকে দেখুন দুনিয়ার দোকানত বিক্রি করে থাকে ইনলেগেল বলে মই কেনেকে কও এতিয়া ধরিলে যে পুলিশে ট্যাক্সর কারণে ধরছে ট্যাক্সর ট্যাক্স দিয়া নাই নাকি মালিকে গম পাবো দুই তিনটা পাত আছে দবা ট্রেন কোন কোন পড়ে আইছিল দিল্লি কোন জরথে আছিল লহরা আৰু এই মুহূৰ্তত আমি এজন লোকৰ ভাষ্য আপোনাক শুনোৱালো এনেদৰে শিখৰ আহে চৌৰাসিয়াৰ শিখৰৰ সাম্ৰাজ্যখন আমি দেখুৱাইছোঁ দুটা উইণ্ড দৃশ্য প্ৰত্যক্ষ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এটা ঘোষণা এছ টি এফ
আসলতে এসটিএফে এনেদৰে অভিযান চলাইছে এসটিএফৰ এগৰাকী ডিআইজি পার্থ হারথি মহন্তৰ নেতৃত্বত চলিছে অভিযান আৰু এই অভিযানৰ পাছত পার্থ হারথি মহন্তৰ সংবাদ মাধ্যমৰ সন্মুখত কি কৈছিল শুনালে বিচাৰিছো আমাৰ অসমত কিছুমান আৰ্টিকলছৰ ক্ষেত্ৰত কিছুমান সামগ্ৰী ক্ষেত্ৰত জিএসটি ফ্ৰড হৈ ঠকাৰ এটা খবৰ আছিল বা এই ক্ষেত্ৰত হৈ থকাৰ কাৰণে চৰকাৰে এসটিএফক এই জিএসটি ফ্ৰড কেছবিলাক চাবৰ কাৰণে দায়িত্ব দিছে এসটিএফে ইয়াত এটা আমাৰ খবৰ আছিল আৰু সেইমতে ইয়াত এটা অভিযান চলোৱা হয় আৰু অভিযানত কিছু চাৰি বেগন বস্তু ধৰা হৈছে মানে পার্থ হারথিৰ মহন্তৰ বাক্য আমি আপোনাক শুনাইছো ভাষ্য শুনাইছো তাৰ পাছতে এই মুহূৰ্তত গ্ৰাফিক্সৰ জৰিয়তে কেইটামান বিশেষ গ্ৰাফিক্স আপোনালোকৰ বাবে আমি লৈ আহিছো 100 কোটি টকা কৰ ফাকি দিয়াৰ পাছতো জিএসটি অবিহনে অসমলৈ শিখৰ আনে এই চৌৰাচিয়াই উদয় শংকৰ চৌৰাচিয়াৰ ফটোগ্ৰাফ টিভিৰ স্ক্ৰীনত আপুনি প্ৰত্যক্ষ কৰিছে চৌৰাচিয়াৰ গুদাম সিল কৰি দিছিল দণ্ডা দিশে কিন্তু তাৰ পাছত কি হল সেই কাহিনীও এই মুহূৰ্তত শুনাব বিচাৰিছো লাজৰ কথা হল এই পৰ্যন্ত গ্ৰেপ্তাৰ কৰা হোৱা নাই উদয় শংকৰ চৌৰাচিয়াক প্ৰশ্ন উত্থাপন হৈছে শুকুৰবাৰে এসটিএফৰ কাৰ্যালয়লৈ মাতি অনা হৈছিল এই গৰাকী গুটখা সম্ৰাট চৌৰাচিয়াক আৰু এসটিএফৰ কাৰ্যালয়ত ৰাজ আতিথ্যহে প্ৰদান কৰা হল চৌৰাচিয়াক চৌৰাচিয়াক এসটিএফৰ কাৰ্যালয়ত আবেলি সময়ত চুগাৰ ফ্ৰী কালাকানেৰে চাহ খুৱালে এসটিএফৰ বিষয়ববীয়াই সোধা পোছা অবিহনে পঠিয়াই দিয়া হয় উদয় শংকৰ চৌৰাচিয়াক প্ৰতিটো তথ্য এই মুহূৰ্তত লৈ অনাৰ চেষ্টা কৰিছো ইয়াৰ পাছতে চলে ব্যাপক হাৰত টকাৰ লেনদেন আৰু প্ৰশ্ন উত্থাপন হৈছে তথ্য আমাৰ হাতত আহি পৰিছে যে 25 কোটি টকাৰ ঘোষ দিছে উদয় শংকৰ চৌৰাচিয়াই 100 কোটি টকাৰ কেলেংকাৰী 25 কোটি টকাৰ ঘোষ দিছে চৌৰাচিয়াই আৰু সন্ধিয়া 8 বজাত কালাকান চুগাৰ ফ্ৰী কালাকান খুৱাই এনেদৰে ঘৰলৈ পঠিয়াই দিয়া হয় 100 কোটি টকাৰ জিএছটি ফাঁকি দিয়া এইটো গুটখা সম্ৰাট উদয় শংকৰ চৌৰাচিয়াক আমি ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰিছোঁ আমাৰ মুখ্য সম্পাদক অতন ভূঞাৰ দিনলিপি অনুষ্ঠানতো বাতৰি সম্প্ৰচাৰ হৈছিল মুখ্য সম্পাদকগৰাকীয়ে তথ্য সহকাৰে ফাদিল কৰিছিল চৌৰাচিয়াৰ দুৰ্নীতি আৰু শুকুৰবাৰে দিনলিপি অনুষ্ঠানত চৌৰাচিয়াৰ কাহিনী প্ৰচাৰ হোৱাৰ পাছতেই এনেদৰে এসটিএফৰ কাৰ্যালয়লৈ মাতি অনা হৈছিল চৌৰাচিয়াক মুখ্য সম্পাদক অতন ভূঞাই দিনলিপি অনুষ্ঠানত চৌৰাচিয়াক লৈ কি মন্তব্য কৰিছিল এই মুহূৰ্তত এবাৰ শুনোৱাই ল'ব বিচাৰিছোঁ স্ক্ৰীনত এবাৰ আমি এজন ব্যক্তিক আপোনালোকৰ সৈতে পৰিচয় কৰাই দিব বিচাৰিছোঁ এই ব্যক্তিজনৰ নাম হৈছে উদয় শংকৰ চৌৰাচিয়া উদয় শংকৰ চৌৰাচিয়াক আপোনালোকে ভালকৈ চিনি লওক এইবাবে চিনি ল'বলৈ কৈছোঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখনে বাৰে বাৰে কৈছে দুৰ্নীতিৰ ক্ষেত্ৰত আমি আপোচ নকৰোঁ অসম আৰক্ষীয়ে বাৰে বাৰে সুযোগ পালেই 500 টকা বা 5000 টকা লোৱা মণ্ডল বা সৰু সৰু কৰ্মচাৰীক হাত দঙুৱায় কিন্তু এইজন উদয় শংকৰ চৌৰাচিয়াক হাত দাঙাব নোৱাৰিলে অসম আৰক্ষীয়ে এই সমগ্ৰ কাহিনী শুনিলে আপুনি আচৰিত হ'ব এইবাৰ আপোনালোকে এই দৃশ্য মন কৰক এইদৰে ৰেল ষ্টেচনত ব্যাপক হাৰত GST ফাঁকি দি সামগ্ৰী বিশেষকৈ শিখৰ নামৰ যিটো মাৰাত্মক গুটখা এই শিখৰৰ উত্তৰ পূবৰ ভিতৰক হৈছে এই উদয় শংকৰ চৌৰাচিয়াই এই উদয় শংকৰ চৌৰাচিয়াই GST ফাঁকি দি এইদৰে ৰাজ্যৰ পৰা গুৱাহাটীৰ পৰা দেশৰ ভিন্ন প্ৰান্তলৈ ঘনে ঘনে এইদৰে শিখৰ প্ৰেৰণ কৰিছিল আৰু যোৱা 1 তাৰিখে এসটিএফৰ দল এটাই পার্থ হারথি মহন্তৰ নেতৃত্বত এসটিএফৰ দল এটাই ৰেল ষ্টেচনত গৈ বৃহৎ পৰিমাণৰ এই শিখৰ জব্দ কৰিছিল এইখিনিলৈকে ঠিক আছিল এই সমগ্ৰ ঘটনাৰ আৰু ব্যক্তিজন আছিল উদয় শংকৰ চৌৰাচিয়া পুনৰ টেলিভিশ্যনৰ স্ক্ৰীণত সেই ব্যক্তিজনক মন কৰক এই ব্যক্তিজনক চাওক তেওঁৰ নাম হৈছে উদয় শংকৰ চৌৰাচিয়া তেওঁ GST ফাঁকি দি অসম চৰকাৰক লুণ্ঠন কৰি শ শ কোটি টকা শিখৰ প্ৰেৰণ কৰিছিল বা লৈছিল এই শিখৰৰ উত্তৰ পূবৰ তেওঁ বিতাৰক আছিল কিন্তু বিনিময়ত GST ফাঁকি দিছিল আচলতে তেওঁ এজন মহা অপৰাধী আজি এইজনক হাত দঙাব লাগিছিল কিন্তু হাত দঙা হোৱা নাই এক মুকলি কৰি দিয়া হ'ল শুনি আচৰিত হ'ব এসটিএফে সোধপোছ কাৰণে কালি মাতি পঠিয়ালে এসটিএফৰ কাৰ্যালয়ত কালিৰ পৰা সোধপোছ কৰি থকা হ'ল আৰু আজি তেওঁক মুকলি কৰি দিয়া হ'ল কিয় মুকলি কৰি দিয়া হ'ল খবৰ অনুসৰি বৃহৎ পৰিমাণৰ টকাৰ লেনদেন হৈছে আমি অনুষ্ঠানৰ জৰিয়তে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ আপুনি যে দুৰ্নীতিৰ বিৰুদ্ধে মাত পাতো বুলি কয় জিপি সিঙক সুধিব বিচাৰিছোঁ আপোনালোকে যে 500 টকা বা 5000 টকা লোৱা মণ্ডলত দেখুৱাই
ডাঙৰ কাম কৰিলে গ্ৰেট জব বুলি টুইটত টুইট কৰে এইজন ব্যক্তিক আপোনালোকে কিয় সুতপোজৰ অন্তত এই দিলে নে জি এছ টি ফাঁকি দিয়া কথাটো মিছা আছিল কিয়নো এক তাৰিখে এছ টি এফৰ মুৰব্বী পাৰ্থ সাৰথি মহন্তই সাংবাদিকৰ আগত কি কৈছিল এবাৰ দেখুৱাই ল'ব বিচাৰিছোঁ অসমত কিছুমান আৰ্টিকলছৰ ক্ষেত্ৰত কিছুমান সামগ্ৰীৰ ক্ষেত্ৰত জি এছ টি ফ্ৰড হৈ থকাৰ এটা খবৰ আছিলে বা এই ক্ষেত্ৰত হৈ থকাৰ কাৰণে চৰকাৰে এছ টি এফক এই জি এছ টি ফ্ৰড কেছবিলাক চাবৰ কাৰণে দায়িত্ব দিছে আৰু আটাইতকৈ ডাঙৰ কথা হ'ল যে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মহোদয়ে অতি কাঢ়া নিৰ্দেশ দিছে যে জি এছ টি ফ্ৰডৰ কেছবিলাক খুব গুৰুত্ব সহকাৰে ল'ব লাগে আৰু খুব ষ্ট্ৰিক্টলি চাব লাগে গতিকে সেইমতে এছ টি এফে ইয়াত এটা আমাৰ খবৰ আছিলে আৰু সেইমতে ইয়াত এটা অভিযান চলোৱা হয় আৰু অভিযানত কিছু চাৰি বেগন বস্তু ধৰা হৈছে এইখিনি জাষ্ট ধৰা হৈছে ইয়াত গণ্ডগোল আছে বাকী যিখিনি ডিটেইলছ হ'ব এই বস্তুখিনি লৈ আমি ইয়াৰ যিখিনি পৰীক্ষা কৰি আমি আপোনালোকক জনাম পাছোঁ এতিয়া খুব এই ৰেলতে আহিছিলে চাৰি বেগন বস্তু আছে আৰু এইখিনি বস্তু আমি আপোনালোকক ডিটেইলছত জনাম এতিয়া জনাব পৰা হোৱা নাই এই গোটেইখিনি কাৰণ জি এছ টি ফ্ৰডৰ এগেইনষ্টত মুখ্যমন্ত্ৰীয়ে খুব কাঢ়া নিৰ্দেশ দিছে আমাক খুব হেৰি ষ্ট্ৰিক্ট একশ্যন ল'বৰ কাৰণে জি এছ টি ফ্ৰডৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীয়ে কঠোৰ নিৰ্দেশ দিছে ইয়াৰ পিছতেই এই ফ্ৰডৰ মূল নায়ক উদয় শংকৰ চুৰাচিয়া যিজনে শিখৰৰ উত্তৰ পূবৰ প্ৰধান বিতৰক তেওঁ সোধপোছৰ কাৰণে কালি মাতি অনা হ'ল এছ টি এফৰ কাৰ্যালয়লৈ আৰু আজি বিয়লি তেওঁ সসন্মানে বিদায় দিয়া হ'ল ইয়াৰ আঁৰত কি আছে মুখ্যমন্ত্ৰীৰ নিৰ্দেশ আহিছিল নেকি যে চুৰাচিয়াক মুকলি কৰি দিব লাগে নে চুৰাচিয়াই বৃহৎ পৰিমাণৰ ধনৰ লেনদেন কৰিলে বৃহৎ পৰিমাণৰ ধন উপদেউকন হিচাপে দিলে যাৰ বাবে তেওঁৰ হাত দঙা নহ'ল কিন্তু গ্ৰেপ্তাৰ কৰাটো প্ৰয়োজন আছে আমি অনুষ্ঠানৰ জৰিয়তে মুখ্যমন্ত্ৰীক আহ্বান জনাম আপুনি এছ টি এফক নিৰ্দেশ দিয়ক এই ব্যক্তিজনক শীঘ্ৰে গ্ৰেপ্তাৰ কৰক অন্যথাই অসমৰ ৰাইজে চৰকাৰৰ প্ৰতি বিশ্বাস হেৰুৱাই পেলাব মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ অতনু ভূঞা ডাঙৰীয়া আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে এতিয়া সৰ্বস্তৰৰ জনতাই প্ৰশ্ন উত্থাপন কৰিব বিচাৰিছে আৰু এই যি প্ৰশ্ন আমি এন বি নিউজৰ বিশেষ বুলেটিন 888ৰ জৰিয়তে কৰিছোঁ সেই প্ৰশ্ন কালিলৈ দিনটোত বিৰোধীয়ে কৰক সেই প্ৰশ্ন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সন্মুখীন হওক আৰু সকলোৱে আশা প্ৰকাশ কৰিছে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই ঘটনা সন্দৰ্ভত নিজৰ স্থিতি স্পষ্ট কৰক আৰু কাঢ়া নিৰ্দেশ প্ৰদান কৰক যাতে অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰা হওক এইগৰাকী চৌৰাচিয়াক আৰু এই মুহূৰ্তত আমি জনতাৰ মাজত প্ৰশ্ন উত্থাপন হৈছে এন বি নিউজৰ তৰফৰ পৰা 10টা প্ৰশ্ন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনৰ বাবে আমি উত্থাপন কৰিব বিচাৰিছোঁ প্ৰশ্ন নম্বৰ 1 500 টকীয়া ঘোষখোৰক গ্ৰেপ্তাৰ কৰি কিহৰ বীৰত্ব দেখুৱাইছে অসম আৰক্ষীয়ে প্ৰশ্ন উত্থাপন হৈছে দ্বিতীয়টো প্ৰশ্ন এই মুহূৰ্তত উত্থাপন কৰিব বিচাৰিছোঁ 100 কোটি টকা চুৰি কৰা চোৰ চৌৰাচিয়াক ৰেহাই দিয়া হৈছে কিয় প্ৰশ্ন 3 আপোনাৰ আৰক্ষীক ঘোষ দিলে ঘোষখোৰক এৰি দিয়া হয় নেকি সেই প্ৰশ্নও সৰ্বস্তৰৰ জনতাই কৰিছে 4 নম্বৰ প্ৰশ্ন সাহস আছে যদি চৌৰাচিয়াক গ্ৰেপ্তাৰ কৰি দেখুৱাওক 5 নম্বৰ প্ৰশ্ন 100 কোটি টকাৰ জি এছ টি ফাঁকি দি 25 কোটি টকা ঘোষ দি বাচি যাব নেকি উদয় শংকৰ চৌৰাচিয়া প্ৰশ্ন নম্বৰ 6 চৌৰাচিয়াৰ জি এছ টি ফাঁকি দিয়া শিখৰ কোন পৰিবহণ কোম্পানী আনিছিল সেয়াও তদন্তৰ আওতালৈ আনক সেই পৰিবহণ কোম্পানীক তদন্তৰ আওতালৈ এই পৰ্যন্ত অনা হোৱা নাই কিয় প্ৰশ্ন উত্থাপন হৈছে 8 নম্বৰ প্ৰশ্ন দিছপুৰৰ সৈতে সু সম্পৰ্ক থকা বেলতলাৰ সেই কোম্পানীক ৰেহাই দিয়া হৈছে কিয় প্ৰশ্ন নম্বৰ 9 চৌৰাচিয়াক ৰেহাই দি জি এছ টিৰ সৈতে জড়িত বিষয়া কৰ্মচাৰীৰ মনোবল হ্ৰাস কৰা হোৱা নাইনে প্ৰশ্ন নম্বৰ 10 অসমৰ সৰ্ববৃহৎ জি এছ টি ফাঁকিৰ এই ঘটনাক গাপ দিব বিচৰা হৈছে কিয় আমি প্ৰশ্ন এই মুহূৰ্তত উত্থাপন কৰিছোঁ আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে এই প্ৰশ্ন জনতাই উত্থাপন কৰিব বিচাৰিছে এন বি নিউজৰ জৰিয়তে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ আমি 10টা প্ৰশ্ন উত্থাপন কৰিছোঁ আশা কৰিছোঁ এই ৰেটৰ জৰিয়তে যদিহে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখনৰ কোনো লোকে এই ৰেট চাই আছে তেনেহ'লে এই প্ৰশ্নৰ উত্তৰ দিব এই 10টা প্ৰশ্ন কেৱল এন বি নিউজৰ নহয় সৰ্বস্তৰৰ জনতাই উত্থাপন কৰিব বিচাৰিছে এই প্ৰশ্ন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখনৰ নেতৃত্বত হোৱা এই সৰ্ববৃহৎ বিত্তীয় কেলেংকাৰীৰ প্ৰশ্নৰ উত্তৰ বিচাৰিব আৰু এনেদৰে কিয় এছ টি এফৰ কাৰ্যালয়লৈ মাতি আনি এটা দাগী অপৰাধীক চুগাৰ ফ্ৰী কালাকান খুৱাই পঠিয়াই দিয়া হ'ল সেই প্ৰশ্নৰ উত্তৰো বিচাৰিছে
আৰু এনেদৰে এটা 25 কোটি টকাৰ ঘোষ দিয়াৰ বাবে সৌৰাসিয়া উদয় শঙ্কৰ সৌৰাসিয়া বাছি যাব নেকি হে প্ৰশ্ন উত্থাপন হৈছে কিয়নো মুখ্য সম্পাদক গতন ভূঞাৰ অনুষ্ঠানৰ পাছতে এছটিএফৰ কাৰ্যালয়লৈ মাতি অনা হৈছিল সৌৰাসিয়াক আৰু সন্ধিয়া 8 বজাত সুগাৰ ফ্রি কালাকান খোৱাই পঠিয়াই দিয়া হল এই গৰাকী দাগী অপৰাধী এটা প্ৰশ্ন সৰ্বত্ৰ উত্থাপন হৈছে আৰু এই মুহূৰ্তত সৌৰাসিয়াৰ বাহগৃহৰ সন্মুখ ভাগলৈ আমি যাব বিচাৰিছো আমাৰ সতীৰ্থ সাংবাদিক ধৃতিৰাজ কলিতা বৰ্তমান উপস্থিত আছে আমি পুনপতিয়া সম্প্ৰচাৰ যোগে ধৃতিৰাজ কলিতাৰ সৈতে সংযুক্ত হৈছো ধৃতিৰাজ আপোনাৰ কাষলৈ আহিব বিচাৰিছো 100 কোটি টকাৰ বিত্তীয় কেলেংকাৰী সংঘটিত হৈছে আৰু 25 কোটি টকাৰ ঘোষ দিতে বাছি যাব নেকি সৌৰাসিয়া জৰতাই সেই প্ৰশ্ন উত্থাপন কৰিছে ইতিমধ্যে মুখ্যমন্ত্ৰী গৰাকীৰ প্ৰতি আমি 10টা প্ৰশ্ন উত্থাপন কৰিছো কিবা তথ্য আছে নেকি ধৃতিৰাজ হয় সুমন্ত সাক এক বৃহৎ বিত্তীয় কেলেংকারী সংগঠিত হৈছে এইখন সরকারৰ দিনতে আছে এটো এটা সর্ববৃহৎ জি কেলেংকারী বুলি ইতিমধ্যে আপুনি অভিহিত কৰিছে আসলে মই বৰ্তমান উপস্থিত আছো গুৱাহাটী মহানগৰী বিষ্ণুপুৰৰ এই গৰাকী গুটখা সম্ৰাট উদয় শঙ্কৰ সৰাসিয়াৰ বাখগৃহৰ সম্মুখত এই গৰাকী উদয় শঙ্কৰ সৰাসিয়াৰ বিৰুদ্ধে ইতিমধ্যে গুৱাহাটীৰ এছটিএফে তেওঁলোকৰ তীব্র অভিযান অব্যাহত ৰাখিছে কিন্তু ঠিক তেনে সময়তে আসলে তেওঁলোকৰ কেবাটাও জি গুদাম ইতিমধ্যে আৰক্ষীয়ে সিল কৰিছে আৰু এই কথা ইতিমধ্যে প্রমাণ কৰিছে যে তেখেতে জি জিএছটি আৰু কৰ ফাঁকি দি তেখেতে এক প্ৰকাৰ দুৰ্নীতিৰ সাম্ৰাজ্য তেখেতে গঢ়ি তুলিছিল সেই কথা যে আচলতে সঁচা আছিল সেই তথ্য প্ৰমাণ যে আচলতে সঁচা আছিল সেই কথা কিন্তু ইতিমধ্যে আৰক্ষীয়ে নিজে নিশ্চিত কৰিছে কাৰণ যদি তেওঁ কৰ ফাঁকি দিয়াই নাছিল তেনেহ'লে কালিৰ দিনটোতো আচলতে ফটাশিল আমবাৰীত আচলতে তেখেতৰ তিনিটাকৈ গুদাম এছ টি এফে কিয় চিল কৰিবলগীয়া আছিল এয়া কিন্তু এক বৰ্তমান সময়ত এক বৃহৎ প্ৰশ্ন কাৰণ এইখন চৰকাৰৰ সময়তে আচলতে যিসমূহ সৰু বৰ চৰকাৰী বিষয়াক 500 টকাৰ পৰা হাজাৰ হাজাৰ টকালৈকে আচলতে উৎকোচ লোৱাৰ নামত তেওঁলোকক হাত ডাঙা হয় কিন্তু ঠিক তেনে সময়তে কিন্তু এইগৰাকী বিতৰ্কিত ব্যৱসায়ী এইগৰাকী গুটখা সম্ৰাট উদয় শঙ্কৰ সৰাসিয়াই কোটি কোটি টকা আচলতে তেওঁলোকে অবাধ লেনদেন কৰাৰ পিছতো আচলতে এই তথ্য প্ৰমাণ আৰক্ষীৰ হাতত আহি পৰাৰ পিছতো তেখেতক আৰক্ষীয়ে বৰ্তমানলৈকে কিয় গ্ৰেপ্তাৰ কৰা নাই কিয় বিভাগীয়ভাৱে তেখেতক গ্ৰেপ্তাৰ কৰা নাই সেয়া বৰ্তমান সময়ত এক বৃহৎ প্ৰশ্ন আচলতে যি সময়ত আৰক্ষীয়ে ইতিমধ্যে তদন্তৰ নামত আচলতে যিসমূহ তেওঁলোকে কাৰ্যকলাপ কৰি আছে এই কাৰ্যকলাপ বৰ্তমান যথেষ্ট ৰহস্যজনক স্থিতিত বৰ্তমান দেখিবলৈ পোৱা গৈছে কাৰণ বিগত তিনিটা দিনৰ পৰা আচলতে মহানগৰীত এছ টি এফে তেওঁৰ বিৰুদ্ধে অভিযান চলাই আছে ইতিমধ্যে তেওঁৰ যি ফেঞ্চি বজাৰস্থিত যিসমূহ গুদাম আছে বা পলাশবাৰীস্থিত যিসমূহ গুদাম আছে বা গুৱাহাটী মহানগৰীৰ আন প্ৰান্তৰ যিসমূহ গুদাম আছে সেইসমূহ কিন্তু একফালৰ পৰা তেওঁক একফালৰ পৰা অভিযান চলাই সেইসমূহ জব্দ কৰা হৈছে সেইসমূহ ইতিমধ্যে চিল কৰা হৈছে কিন্তু এই চিল কৰি দিয়াৰ পিছতো এইগৰাকী বিতৰ্কিত ব্যৱসায়িক আৰক্ষীয়ে এতিয়ালৈকে কিয় গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই ই বৰ্তমান সময়ত এক বৃহৎ প্ৰশ্ন আমাৰ এই বাতৰিটো যদি চৰকাৰ প্ৰশাসনে চাই আছে চৰকাৰ প্ৰশাসনৰ যি উচ্চস্তৰীয় বিষয়া চাই আছে যদি মুখ্যমন্ত্ৰী ডাঙৰীয়া চাই আছে আমি পোনপটীয়াকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান কৰিব বিচাৰিছোঁ আপুনি সমস্ত তদন্তৰ ভাৰ নিজে লওক আৰু আপুনি এই সমগ্ৰ যি ঘটনাকাণ্ড আচলতে তদন্ত কৰক আচলতে এইগৰাকী বিতৰ্কিত ব্যৱসায়ী সমগ্ৰ কৰ লেনদেন ফাঁকিত আছে জি এছ টি ফাঁকিত তেওঁ আচলতে জড়িত হয়নে নহয় মুখ্যমন্ত্ৰীগৰাকীয়ে তেখেতে নিজে তদন্ত কৰিলে তেওঁলোকে বিচাৰি পোৱাৰ নিশ্চিত সম্ভাৱনা নথকা নহয় সুমন্ত যি সময়ত ৰাজ্যখনত আচলতে সৰু বৰ যিসমূহ বিষয়াক হাজাৰ টকাৰ উৎকোচ লোৱাৰ বাবে তেওঁলোকক হাত দাঙি দিয়া হয় ঠিক তেনে সময়তে এইগৰাকী বিতৰ্কিত ব্যৱসায়ী উদয় শংকৰ সৰাসিয়াক আচলতে ঘৰৰ ভিতৰত আচলতে আৰক্ষীৰ সহযোগত তেখেতক ৰঙীন পানীয় খুৱাই তেখেতক ভিতৰত আচলতে অভ্যৰ্থনা কৰিছে নেকি অসম আৰক্ষীয়ে এই সময় কিন্তু এক বৃহৎ প্ৰশ্ন বুলি ক'ব লাগিব কাৰণ কালিৰ দিনটোতে দেখিবলৈ পোৱা গৈছিল এইগৰাকী সৰাসিয়াক ঘণ্টা ঘণ্টা ধৰি জেৰা চাইছিল এছ টি এফে কিন্তু এছ টি এফে সংবাদ মাধ্যমৰ আগত সৰাসিয়াক কোনো প্ৰকাৰে আহিবলৈ দিবলৈ বিচৰা নাছিলে আৰু সেইবাবে হয়তো তেখেতক কালি জেৰাৰ সময়তো আপুনি ইতিমধ্যে উল্লেখ কৰা ধৰণে চুগাৰ ফ্ৰী কালাকান খুৱাই আচলতে তেখেতক অভ্যৰ্থনা কৰিছিল নেকি এছ টি এফ বাহিনীয়ে এই সময় বৰ্তমান বৃহৎ প্ৰশ্ন বুলি ক'ব লাগিব আচলতে এইগৰাকী বিতৰ্কিত ব্যৱসায়ী উদয় শংকৰ সৰাসিয়াক লৈ কোনো দৰ দাম চলিছে নেকি দিছপুৰত তাৰো কিন্তু বৃহৎ এক অভিযোগ বৰ্তমান উত্থাপিত হোৱাটো দেখিবলৈ পোৱা গৈছে যিহেতু এইগৰাকী সৰাসিয়াই যি দিছপুৰ নাগপুৰ তথা দিল্লী নিজৰ পকেটত থকা বুলি তেখেতে ইতিমধ্যে তেখেতে মন্তব্য কৰে তেখেতে বিতৰ্কিত মন্তব্য কৰে ঠিক তেনে সময়তে আচলতে এইগৰাকী সৰাসিয়াক আচলতে আৰক্ষীয়ে ৰক্ষণাবেক্ষণে দিছে নেকি তাৰে এক বৃহৎ অভিযোগ কিন্তু বৰ্তমান উঠাটো দেখিবলৈ পোৱা গৈছে আমি এন বি নিউজৰ টীমে এক্সক্লুচিভলি তেখেতৰ বাসগৃহৰ বাহিৰৰ পৰা আমি আপোনালোকক প্ৰতিটো ভিজুৱেলছ দেখুৱাবলৈ আমি ইতিমধ্যে আপোনালোকক চেষ্টা কৰি আছোঁ যিহেতু ইয়াতে যথেষ্ট সংখ্যক স্থানীয় লোকো আছিল যদিও তেওঁলোকে সুৰক্ষাৰ খাতিৰত তেওঁলোকে কেমেৰাৰ সন্মুখত তেওঁলোকে কোনো মন্তব্য প্ৰদান কৰা নাই কিন্তু যথেষ্ট সময় পৰা আমি যিহেতু এন বি নিউজৰ টীম বৰ্তমান তেখেতৰ বাসগৃহৰ সন্মুখত উপস্থিত আছোঁ ইয়াৰে যথেষ্ট সংখ্যক স্থানীয় লোকে কিন্তু ইতিমধ্যে মন্তব্য কৰিছে যে এইগৰাকী সৰাসিয়াই কিন্তু আজিৰ দিনৰ ভাগতো
তেখেতে মুকলিকৈ নিজৰ যে ব্যক্তিগত বাহনত তেখেতে ইয়াতে চলাফিৰা কৰি আছে এই যে বিষ্ণুপুৰৰ মেইন ৰোডত আসলে তেখেতে মুকলিকৈ ঘূৰাপকা কৰি থাকিব পাৰিছে আসলে কেনেকৈ সম্ভৱ হ'ব পাৰে এগৰাকী ব্যক্তিক যথেষ্ট দিনৰ পৰা আসলে যে কেন্দ্ৰীয় অনুসন্ধানকাৰী দল ইডিকে ধৰি জিএমৰ জিএছটি দৰবাল ইনকাম টেক্সৰ দলে ইতিমধ্যে তেওঁৰ বিৰুদ্ধে অভিযান অব্যাহত ৰাখিছে জিএমত অসম আৰক্ষীৰ বিশেষ গোট এছটিএফে তেওঁৰ বিৰুদ্ধে অভিযান অব্যাহত ৰাখিছে জিএমত তেখেতৰ পাঁচটা ছটাতকৈ বেছি গুদাম ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে এশ কোটি টকাৰ এক বৃহৎ কৰ ফাঁকিৰ অভিযোগ এগৰাকী বিতৰ্কিত ব্যৱসায়ীৰ বিৰুদ্ধে ইতিমধ্যে আছে তাৰ পিছতো কেনেধৰণে এগৰাকী বিষয়া এগৰাকী ব্যৱসায়ীয়ে এইসমূহ উচ্চস্তৰীয় বিষয়াক আচলতে মেনেজ কৰি তেখেতে তেখেতৰ বিৰুদ্ধে যি তদন্ত চলি থকাৰ সময়তো আচলতে তেখেতক কিয় আৰক্ষীয়ে নিজ জিম্মাত ল'ব পৰা নাই কিয় তেখেতক গ্ৰেপ্তাৰ কৰিব পৰা নাই বৰ্তমান সময়ত কিন্তু এই এক ডাঙৰ প্ৰশ্ন বুলি ক'ব লাগিব আৰু ইতিমধ্যে এগৰাকী বিতৰ্কিত ব্যৱসায়ী অকল যে তেখেতেই যে সমগ্ৰ যি ঘটনাকাণ্ডত জড়িত হৈ আছে এনে নহয় আমাৰ হাতত আহি পৰা এক্সক্লুচিভ তথ্য অনুসৰি তেখেতৰ যথেষ্ট সংখ্যক যি পৰিয়ালবৰ্গৰ লোকো আচলতে সমগ্ৰ যি কৰ ফাঁকিৰ কাণ্ডত আচলতে লিপ্ত হৈ আছে বুলি আমাৰ ইতিমধ্যে তথ্য প্ৰমাণসহ কিছু তথ্য আহি পৰিছিলে কিন্তু তাৰ পিছতো আচলতে এইসমূহ তথ্য অসম আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হোৱা নাই নেকি এছ টি এফে আচলতে লাভ কৰিবলৈ সক্ষম হোৱা নাই নেকি এই সময়ত কিন্তু ই এক ডাঙৰ প্ৰশ্ন কাৰণ ক'ব লাগিব এইগৰাকী বিতৰ্কিত ব্যৱসায়ী উদয় শংকৰ চৌৰাচীয়াৰ যিগৰাকী ভতিজাক অমিত কুমাৰ চৌৰাচীয়া ওৰফে নিকু চৌৰাচীয়াও কিন্তু যথেষ্ট সংখ্যক যি অসামাজিক কামত আচলতে হাবালা লেনদেনত আচলতে তেখেতৰ নাম পূৰ্বতেও হয় হয় দ্বিতীয়াজ কলিতা এই মুহূৰ্তত আপোনাক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ কিন্তু দৰ্শকৰ জ্ঞাতাৰ্থে আমি পুনৰ এন বি নিউজৰ দহটা প্ৰশ্ন এই মুহূৰ্তত লৈ আনিব বিচাৰিছোঁ এইগৰাকী চৌৰাচীয়া এশ কোটি টকাৰ কেলেংকাৰী কৰিছে তাৰ পাছতো বৰ্তমান মুকলি আকাশৰ তলত আছে প্ৰথম প্ৰশ্ন আমাৰ হাতত কেইবাটাও প্ৰশ্ন আছে আমি প্ৰশ্নকেইটা এই মুহূৰ্তত জনাব বিচাৰিছোঁ যিহেতু চৌৰাচীয়াৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে প্ৰশ্ন নম্বৰ এক আমি এই মুহূৰ্তত প্ৰশ্নকেইটা জনাব বিচাৰিছোঁ আৰু চৌৰাচীয়াৰ গুদাম চিল কৰিছিল দণ্ডাধীশে পঁয়ত্ৰিছখনকৈ ট্ৰাকো আচলতে জব্দ কৰা হৈছিল তাৰ পাছতো এই পৰ্যন্ত মুকলি আকাশৰ তলতে আছে চৌৰাচীয়া লাজৰ কথা হ'ল এই পৰ্যন্ত গ্ৰেপ্তাৰ কৰা নাই চৌৰাচীয়াক আৰু শুকুৰবাৰে এছ টি এফৰ কাৰ্যালয়লৈ মাতি অনা হৈছিল চৌৰাচীয়াক আৰু এছ টি এফৰ কাৰ্যালয়লৈ মাতি আনি ৰাজ আতিথ্য প্ৰদান কৰাৰো অভিযোগ উত্থাপন হৈছে এছ টি এফৰ কাৰ্যালয়ত এইগৰাকী চৌৰাচীয়াক চুগাৰ ফ্ৰী কালাকান খাবলৈ দিয়া বুলিও এই মুহূৰ্তত অভিযোগ উত্থাপন হৈছে আমাৰ হাতত তথ্য আছে আমি প্ৰতিটো তথ্য আগবঢ়াইছোঁ সোধা পোছা অবিহনে পঠিয়াই দিয়া হয় চৌৰাচীয়াক আৰু এনেদৰে এতিয়া সৰ্বস্তৰৰ জনতাই প্ৰশ্ন উত্থাপন কৰিছে আমি এই মুহূৰ্তত পুনৰ সেই দহ প্ৰশ্ন লৈ আনিছোঁ প্ৰথম প্ৰশ্ন পাঁচশ টকীয়া ঘোষখোৰক গ্ৰেপ্তাৰ কৰি কিহৰ বীৰত্ব দেখুৱাইছে আৰক্ষীয়ে দ্বিতীয় প্ৰশ্ন উত্থাপন কৰিব বিচাৰিছোঁ এশ কোটি টকা চুৰি কৰা চোৰ চৌৰাচীয়াক ৰেহাই দিয়া হৈছে কিয় প্ৰশ্ন নম্বৰ তিনি আপোনাৰ আৰক্ষীক ঘোষ দিলে ঘোষখোৰক এৰি দিয়া হয় নেকি মুখ্যমন্ত্ৰীলৈ এয়া এন বি নিউজৰ প্ৰশ্ন প্ৰশ্ন চাৰি সাহস আছে যদি চৌৰাচীয়াক গ্ৰেপ্তাৰ কৰি দেখুৱাওক পঞ্চম প্ৰশ্ন এই মুহূৰ্তত লৈ আনিবলৈ চেষ্টা কৰিছোঁ এশ কোটি টকাৰ জি এছ টি ফাঁকি দি পঁচিছ কোটি টকাৰ ঘোষ দি বাচি যাব নেকি গুটখা সম্ৰাট চৌৰাচীয়া প্ৰশ্ন ছয় চৌৰাচীয়াৰ জি এছ টি ফাঁকি দিয়া চিখৰ কোন পৰিবহণ কোম্পানীয়ে কঢ়িয়াই আনিছিল সেই প্ৰশ্ন উত্থাপন হৈছে প্ৰশ্ন সাত সেই পৰিবহণ কোম্পানীক তদন্তৰ আওতালৈ এই পৰ্যন্ত অনা হোৱা নাই কিয় প্ৰশ্ন আঠ দিছপুৰৰ সৈতে সু সম্পৰ্ক থকা বেলতলা সেই কোম্পানীক ৰেহাই দিছে নেকি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে চৌৰাচীয়াক ৰেহাই দি জি এছ টিৰ সৈতে জড়িত বিষয়া কৰ্মচাৰীৰ মনোবল হ্ৰাস কৰা হোৱা নাইনে দহ নম্বৰ প্ৰশ্ন উত্থাপন কৰিছোঁ অসমৰ সৰ্ববৃহৎ জি এছ টি ফাঁকিৰ এই ঘটনাক গাপ দিব বিচৰা হৈছে নেকি আৰু এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে সৰ্বস্তৰৰ জনতাই প্ৰশ্ন উত্থাপন কৰিছে আমি পোনপটীয়া সম্প্ৰচাৰ যোগে পুনৰ সংযুক্ত হোৱাৰ চেষ্টা কৰিছোঁ ইতিমধ্যে কেইবাটাও চাঞ্চল্যকৰ তথ্য আগবঢ়াইছে আমাৰ সতীৰ্থ সাংবাদিক ধৃতিৰাজ কলিতাই আমি পুনৰ ধৃতিৰাজ কলিতাৰ সৈতে সংযুক্ত হোৱাৰ চেষ্টা অব্যাহত ৰাখিছোঁ এনেদৰে সৰ্বস্তৰৰ জনতাই প্ৰশ্ন উত্থাপন কৰিছে আৰু প্ৰতিটো প্ৰশ্নৰ উত্তৰ বিচাৰিছে জনতাই ধৃতিৰাজ কলিতা আপুনি আমি প্ৰশ্নকেইটা উত্থাপন কৰাৰ পূৰ্বে কেইবাটাও বিস্ফোৰক অভিযোগ উত্থাপন কৰিছিল আজিৰ দিনটোত এনেদৰে মুকলি আকাশৰ তলত নিজৰ বিলাসী বাহনেৰে ঘূৰি ফুৰাৰ অভিযোগ উত্থাপন হৈছে ধৃতিৰাজ হয় সুমন্ত চাওক ইতিমধ্যে আপুনি যিহেতু উল্লেখ কৰিছে শুক্ৰবাৰৰ দিনটোতে আচলতে পোনপ্ৰথমবাৰৰ বাবে এছ টি এফে এগৰাকী বিতৰ্কিত ব্যৱসায়ীক নিজ জিম্মাত লৈছিল আৰু তেখেতক ঘণ্টা ঘণ্টা জুৰি আচলতে সেই দিনটোতো তেওঁলোকে জেৰা চলাইছিল আৰু শুক্ৰবাৰৰ নিশাই আচলতে আমাৰ এন বি নিউজৰ যি এডিটৰ ইন চিফ অতনু বৈয়ে আচলতে এই বিষয়ে সবিস্তাৰে তেখেতে বাতৰি পৰিৱেশন কৰি আহিছিল তেখেতে ইতিমধ্যে সবিস্তাৰে সকলো তথ্য প্ৰমাণসহ এইগৰাকী বিতৰ্কিত ব্যৱসায়ীৰ বিৰুদ্ধে আচলতে তেখেতে তথ্য প্ৰমাণ দাঙি ধৰিছিল দিনলিপি অনুষ্ঠানত আমাৰ পোনপটীয়াভাৱে সেই তথ্য প্ৰমাণ
আমাৰ সম্প্ৰচাৰিত হৈছিল যে তাৰ পিছতে দেখিবলৈ পোৱা গৈছে পুনৰ মাজত দুটা দিন উকলি গৈছে আজি দেওবাৰৰ নিখাৰ দিনটো আসলতে মুকলি আকাশৰ তলত ইতিমধ্যে নিজ বাকগৰিয়ৰ ভিতৰত এগৰাকী উদয় শংকৰ চৌৰাসিয়া তেখেতে বৰ্তমান ভিতৰত বাকস্থান কৰি আছে বুলি ইতিমধ্যে স্থানীয় ৰাইজে ইতিমধ্যে আমাক তেওঁলোকে অফ কেমেৰা আমাৰ আগত তেওঁলোকে মন্তব্য প্ৰকাশ কৰিছে গতিকে পুনৰবাৰ ডাঙৰ প্ৰশ্ন 100 কোটি টকাৰ কৰ ফাঁকি দিয়াৰ পিছত তথ্য প্ৰমাণ আৰক্ষী প্ৰশাসনৰ হাতত থকাৰ পিছত তেওঁৰ 33 কনকৈ ট্ৰাক ইতিমধ্যে আৰক্ষীয়ে গুটখা সম্মিলিত ট্ৰাক ইতিমধ্যে জব্দ কৰাৰ পিছতো এগৰাকী চৌৰাসিয়াৰ বিৰুদ্ধে তদন্ত কৰিবলৈ অসম আৰক্ষী কোন শক্তিয়ে বাধা দিছে এই সময়ত কিন্তু ই এক যথেষ্ট ডাঙৰ প্ৰশ্ন বুলি মই ক'ব লাগিব যি সময়ত চৰকাৰ প্ৰশাসনে যি দুৰ্নীতিৰ বিৰুদ্ধে তেওঁলোকে এক প্ৰকাৰ জেহাদ ঘোষণা কৰিছে যি সময়ত চৰকাৰৰ যিসমূহ সৰু বৰ বিষয় আছে তেওঁলোকক কিছু হাজাৰ টকাৰ লুটকোচ লোৱাৰ বাবদে তেওঁলোকক হাত দাঙা হৈছে তেওঁলোকক চাকৰিৰ পৰা বৰ্খাস্ত কৰা হৈছে নিলম্বন কৰা হৈছে ঠিক তেনে সময়তে কিন্তু গুৱাহাটী মহানগৰীৰ মাজমজিয়াৰ এগৰাকী বিতৰ্কিত ব্যৱসায়িক আচলতে কিয় আৰক্ষীয়ে ৰক্ষণাবেক্ষণ দিবলগীয়া হৈছে ই বৰ্তমান সময়ত এক ডাঙৰ প্ৰশ্ন আৰু সুমন্ত ইতিমধ্যে যিহেতু আপুনি উল্লেখ কৰিছে যে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ এক বৃহৎ বিত্তীয় খেলিমেলি বিত্তীয় কেলেংকাৰী এই উদয় শংকৰ চৌৰাসিয়াৰ এই সমগ্ৰ ঘটনাকাণ্ড মই এইবাবে এই কথা ক'বলগীয়া হৈছে কাৰণ আৰক্ষীৰ কোন শীৰ্ষ বিষয় ইয়াত জড়িত হৈ আছে দিশপুৰত ক'ত ক'ত তেখেতৰ বিৰুদ্ধে এই যি দৰদাম চলিছে ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেদৰে প্ৰশ্ন উত্থাপন হৈছে সৰ্বস্তৰৰ জনতাই প্ৰশ্ন উত্থাপন কৰিছে যি সময়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখনে দুৰ্নীতিৰ বিৰুদ্ধে কোনো ধৰণৰ প্ৰশ্ৰয় দিয়া নহ'ব বুলি মন্তব্য কৰিছে সেই সময়তেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আমোলত 100 কোটি টকাৰ জি এছ টি ফাঁকি হৈছে আৰু 25 কোটি টকাৰ ঘোচৰ বিনিময়ত বৰ্তমান মুকলি আকাশৰ তলত আছে এইগৰাকী গুটখা সম্ৰাট চৌৰাসিয়া আৰু এন বি নিউজৰ ধাৰাবাহিক বিশ্লেষণ অব্যাহত থাকিব আমি বাতৰি সম্প্ৰচাৰ কৰি থাকিম সেই পৰ্যন্ত যি পৰ্যন্ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কোনো ধৰণৰ বিহিত ব্যৱস্থা গ্ৰহণ নকৰে।